ৱেলকাম টু গ্ৰ' আপ অসম কৌতাজনে বৰ সুন্দৰকৈ কৈছে যে আমাৰ পিঠিখন সদায় মজবুত শক্তিশালী কৰি ৰখাটো প্ৰয়োজনীয় কিয়নো ঠগ প্ৰবঞ্চনা বা ঠেলা সদায় পিছৰ পৰাই পোৱা যায় নমস্কাৰ সকলোকে পুনৰ নতুন এটি ভিডিঅ' লৈ এই ভিডিঅ'টোৰ জৰিয়তে এটি কাহিনী আপোনালোকলৈ আগবঢ়াম যাৰ দ্বাৰা জীৱনত যেতিয়া ঠগ বিশ্বাসঘাতক প্ৰতাৰণাৰ সন্মুখীন হ'বলগীয়া হয় তেতিয়া কি কৰিব লাগে পুৰণি দিনৰ এটি কাহিনী এখন গাঁৱত এজন সদাগৰ বেপাৰী আছিল তেওঁৰ প্ৰেম বিবাহ হৈছিল সকলো গাঁওবাসীয়ে তেওঁলোকৰ মৰম স্নেহ ইজনে সিজনৰ প্ৰতি থকা প্ৰেমক শলাগ লৈছিল এই কথা আনকি ৰজা ঘৰলৈকে জানিছিল বা জনাজাত হৈছিল এদিন ৰজা আৰু ৰাণী দুয়ো ৰাজ অট্টালিকাৰ একেবাৰে ওপৰ মহলত গৈ আকাশৰ তৰা জোনৰ সৌন্দৰ্য চাই আছিল তেনেতে দুয়োৰে গাঁৱৰ সেই বেপাৰীজনলৈ ঘৰলৈ চকু পৰিল ইমান ৰাতিলৈকে চাকি দেখোন জ্বলিহে আছে তাহাঁতৰ ঘৰত তারপরে দুয় ব্যাপারীজন আর পত্নীর সংসারের কথা পাতব ধরলে যে কেনকে ইমান মরম স্নেহে থাকবেন রজাজনে কলে এ নিশ্চয় ব্যাপারীজনের ব্যাপারীজন বড় বুজনশীল আর দায়িত্বশীল যার দ্বারা পরিয়ালট বড় সুন্দর করে পরিচালনা করেছে রাণীগুলো কলে যে নহয় এই ব্যাপারীজনের পত্নীগস্কারী গুণ সরলতা আর হয়তো পরিয়াল সম্ভাল ক্ষমতা আছে সেইবাবে সেইবাবে তেতিয়া ৰজাজনে ক'লে হ'ব বাৰু তেন্তে তাক পৰীক্ষা লোৱা যাব বাদ বিবাদখন নকৰোঁ দিয়া তেতিয়া ৰাণীগৰাকীয়ে ক'লে কি কেনেকুৱা পৰীক্ষা ল'ম বুলি ভাবিছে তেতিয়া ৰজাজনে ক'লে আমি বেপাৰীজনৰ পৰীক্ষা ল'ম আৰু তেওঁৰ পত্নীগৰাকীৰো চাম তেওঁলোকৰ মাজত সঁচাকৈয়ে প্ৰেম আছেনে নাই এটা কৌশল তেওঁ ৰচনা কৰিলে আৰু ৰাণীগৰাকীয়ে তেওঁ দাখীগৰাকীক মাতি পঠালে আৰু কিবা কিবি কথা শিকাই বুজাই বেপাৰীজনৰ ওচৰলৈ পঠালে পিছদিনা দাখীগৰাকীয়ে বেপাৰীজনৰ ওচৰত গৈ ক'লে শুনকচোন বেপাৰী ককাই দিওঁ আপোনাৰ ওচৰলৈ মোক মহাৰাণী পঠাইছে বাৰ্তা এটা দি তেতিয়া বেপাৰীজনে ক'লে কোৱাচোন বাৰু কি বাৰ্তা পঠাইছে তেতিয়া দাকীগৰাকীয়ে কওঁ নকওঁকৈ ক'লে যে যদি আপুনি আপোনাৰ পত্নীক হত্যা কৰিব পাৰে তেতিয়া মহাৰাণীয়ে আপোনাৰ লগত বিবাহত বহিব কিয়নো তেওঁ আপোনাৰ প্ৰেমত পৰিছে এতিয়া তেওঁ অলপ খং মনেৰে ক'লে দাকীগৰাকীক ক'লে যে আপুনি মোৰ হৈ মহাৰাণীৰ ওচৰত ক্ষমা এটা বিচাৰিব আৰু আৰু ক'ব যে এগৰাকীয়ে নহয় হাজাৰগৰাকী ৰাণী আহিলেও মই গ্ৰহণ কৰিব নোৱাৰোঁ কিয়নো মই মোৰ পত্নীক মনে প্ৰাণে ভাল পাওঁ তেওঁৰ লগতে চিৰ জীৱন কটাব বিচাৰোঁ ডাকীগৰাকীয়ে বাৰ্তা লৈ ৰাণীক দিলেগৈ আনফালে ৰজাইও লগোৱা এজনক সেই একে বাৰ্তা দি বেপাৰীজনৰ পত্নীৰ ওচৰলৈ পঠালে লগোৱা এজনে গৈ ক'লে যে ৰজাই আপোনালৈ এটা বাৰ্তা প্ৰেৰণ কৰিছে তেওঁ কৈছে যদি আপুনি আপোনাৰ স্বামীক হত্যা কৰিব পাৰে তেন্তে আপোনাক ৰজাই মহাৰাণী খোজাব আৰু অধ ৰাজ্য আপোনাৰ নামত লিখি দিব তেতিয়া বেপাৰীজনৰ পত্নীগৰাকীয়ে ক'লে আজি ৰাতি দুইমান বজাত আমাৰ ঘৰৰ চাকিটো নুমাই যাব তেতিয়াই মই মোৰ স্বামীক হত্যা কৰিম ৰজাক আপুনি জনাই দিবগৈ সেই কথা শুনি লগাজনে গৈ ৰজাক খৰ ধৰকৈ খবৰটো দিলেগৈ ৰজাই অলপ আচৰিত হোৱাৰ দৰে হৈ পৰিল আৰু কেইটামান সেনাক মাতি আনি সাজু হৈ থাকিব গ'লে আৰু ক'লে যে যেতিয়াই চাকিটো নুমোৱাৰ সময়ে নুমাব সময় হ'ব তহঁতে গৈ বেপাৰীজনক গৈ ৰক্ষা কৰিবি তাৰপিছত ৰজা আৰু ৰাণী দুয়ো সেই সময়লৈ বাট চালে ৰাতি হ'ল সময়ো দুইমান বাজিছে ৰজা ৰাণী দুয়ো অট্টালিকাৰ ওচৰলৈ গ'ল বেপাৰীজনৰ ঘৰতো আগৰ দৰেই চলি আছিল কিন্তু তেওঁ পত্নীৰ ৰচি ৰাখিছিল চক্ৰান্ত দুই বজাৰ লগে লগে ধৰ সোমাব লাগিল আনফালে চিপাহীসকলে বেপাৰীৰ পত্নীগৰাকীক গ্ৰেপ্তাৰ কৰিলে যদিও বেপাৰীজনক কিন্তু ৰক্ষা কৰিব নোৱাৰিলে সত্যিক হত্যাকাৰী তিৰোতাগৰাকীয়ে চিপাহী হওক চিপাহীসকলে নিৰজাক গতাই তুলিলে আৰু ৰাতিৰ সকলো ঘটনা বিবহি গ'লে আনফালে ৰজাই হতভম্ব হৈ পৰিল নিজৰ ওপৰতে খং উঠিছে লগতে নাৰীৰ জাতিটোৰ ওপৰতে খং ঘৃণা ভাৱ জাগিব ধৰিল ইমান মৰমীয়াল সংসাৰখনৰ মাজত ইমান ভিতৰি বেয়া ভাৱ কেনেকৈ থাকিব পাৰে কি কৰোঁ কি নকৰোঁ ভাবি তেওঁ মন্ত্ৰীজনক মাতি পঠালে খঙ ভমকত ৰজাই মন্ত্ৰীজনক ক'লে যে আমাৰ নগৰৰ যিমান মহিলা আৰু আছে সকলোকে হিৰচ্ছেদ কৰি দিয়া ফাঁচি লগাই দিয়া এয়া মোৰ আদেশ মই চিকাললৈ যাওঁ আহি চাব বিচাৰোঁ সকলোবোৰ সেই কথা কৈ তেওঁ ঘোঁৰাৰ পিঠিত উঠি গুচি গ'ল মন্ত্ৰীজনে আচৰিত হৈ ভাবিলে হে ভগৱান কি বিবাঙত পৰিলোঁ মই নাভোত নাচোত মহাৰাজৰ আকৌ কি হ'ল সেই বুলি ভাবি তেওঁ চিন্তাত পৰিল তাৰপিছত তেওঁ অৱসৰপ্ৰাপ্ত মন্ত্ৰী তেওঁৰ পিতৃ ওচৰলৈ গ'ল আৰু ক'লেগৈ যে ৰজা পগলামী অকৰামি কৰিব ধৰিছে সমগ্ৰ নাৰী জাতিক তেওঁ হত্যা কৰিব মোক আদেশ দিছে মই এতিয়া কি কৰোঁ পিতা তেতিয়া বুঢ়া প্ৰিতৃয়ে তেওঁক ক'লে চিন্তা নকৰিবি তই এতিয়া ক'ৰবাত পলাই যা নহ'লে ৰজাই সকলো খং খং তোৰ ওপৰতে যাব মই সকলোখিনি ঠিক কৰি ল'ম বাৰু আনফালে ৰজাই চিকাৰৰ পৰা আহি দেখে নগৰত সকলো আগৰ দৰে ঘূৰি ফুৰিছে মহিলাবিলাক যে তাৰপিছত তেওঁ দুগুণে খং উঠি আহিল ক'ত আছে মন্ত্ৰী বিচৰাত লাগিল বিচাৰি নোপোৱাত মন্ত্ৰীৰ ঘৰ ওলালগৈ মন্ত্ৰী বুঢ়া প্ৰীতিয়ে দেখি ক'লে আহা ৰাজন তুমি আহিলা যে মাতি পঠোৱাহেঁতেন আমিও গ'লোহেঁতেন নাই নালাগে আপোনাৰ পুত্ৰ ক'ত আছে বুলি ক'লে ৰজে তেওঁক মই এটা আদেশ দিছিলোঁ তেওঁ কিন্তু আদেশটো পালন কৰিব পৰা নাই এতিয়া মই তেওঁক প্ৰথম তেওঁক মই হৃদসত কৰিম এতিয়া মন্ত্ৰীজনৰ বুঢ়া বাপেকে ক'লে মই জানিছোঁ তোমাৰ খং উঠাৰ কাৰণ তুমি যাক বিশ্বাস কৰিছিলা সেই অবিশ্বাসঘাতক ওলালে তোমাৰ এটা পৰিকল্পনাৰ বাবে এজন বিশ্বাসী মানুহৰ মৃত্যু হ'ল সেইবাবে তোমাৰ খং উঠিছে নহয় জানো তুমি অলপ ধৈর্য ধরা শুনা এবার তোমার পিতৃ মহারাজ আর ময়ের চিকাও গেছিল রাস্তার এক জঘন্য হাবির এজন পাইছিল তেও ঘোড়া উঠি আহিল আর এটা রসীর মূল দলিয়াই মোক বান্ধি টানি গৈছিল মই বহুত চেষ্টা করেছিল কিন্তু ওলাইলে কিন্তু পরাছিল বড় শক্তিশালী আসিল টানি মোক এখন ল কবরস্থানও চলে আর। খালী ঠাই এডোখৰত উলিয়াই দুটা কবৰ গাঁত ওচৰা ওচৰিকৈ খান্দিব ধৰিলে তেতিয়া মই ভয়ত কম্পিত হ'ব ধৰিলোঁ ভাবিলোঁ মই আজি শেষ এটাত বাৰু মুখ পুতিব আৰু আনটোত বাৰু কাক পুতিব এনেদৰে ভাবি ভয় লাগিব ধৰিছিল গাঁত খান্দি হোৱাৰ পিছত তেওঁ মৃত হৰি এটা হাবিৰ মাজৰ পৰা উলিয়াই আনিছিল দেখাত এনেকুৱা লাগিছিল যেন কিছু সময় আগতেই হত্যা কৰা হৈছিল তেতিয়া মনে মনে ভাবিছিলোঁ ৰাজন এটা গাঁতত হয়তো মোক পুতিব আৰু আনটোত হয়তো মৃত শরীরটু এনেকৈ ভাবি সেই যোদ্ধাজন মূর মুখত আর মূরত মারি থাকা কাপড় খুব লহেকা খুলে দিলে সেটা দেখিল দেখুন পুরুষ নহয় এগারি সুন্দর যুবতী আর মো কলে যে মই আপনার চিনি পাঁও আপনি এই রাজ্যের মন্ত্রী এই যে মৃত হরিট দেখিছে তো মোৰ স্বামী হয় তেতিয়া মই আচরিত হয়েছিল সুন্দরী কৈছিল কচর নহব আর পারলে মোট দুঃখর কথাখিন আপনি আপনার রাজার ওষুধ কবগে তেওঁ ৰাজকুমাৰ এজনে মোক পত্নী সজাব বিচাৰিছিল যাৰ বাবে তেওঁ মোৰ পতিক হত্যা কৰিলে কিন্তু মই ৰাজকুমাৰৰ বিচৰাৰ দৰে কেতিয়াও হ'ব নিদিওঁ জনমে জনমে মই মোৰ স্বামীৰ হৈ জীয়াই থাকিব বিচাৰোঁ মোৰ স্বামীৰ কবৰস্থানৰ ওচৰতে মোৰ কবৰস্থান হওক মোৰ স্বামীৰ অবিহনে মই জীয়াই থাকিব নিবিচাৰোঁ মই মই মৰি যাব বিচাৰোঁ বুলি যুৱতীগৰাকীয়ে কঁকালৰ পৰা ডাগাৰখন উলিয়াই নিজেই নিজৰ ডিঙিৰ শিৰচ্ছেদ কৰি দিলে মোৰ আগতেই এনে ঘটনা হয়ে গল কিন্তু একুই একই করব মই মানে একবারে অচেতন হয়ে চোৱা এজ তুমি সেই বেপাৰী সদাগৰজনৰ পত্নীৰ কথা ভাবি তোমার খং উঠিছে কিন্তু চোৱাচোন সেইগৰাকী যুৱতীলৈ যিয়ে নিজৰ স্বামীর লগতে নিজৰ জীবনকে শেষ করে দিলে কিন্তু তুমি এগৰাকী নাৰী নাৰীৰ বাবে সমস্ত নারীকে ফাঁচি দিয়াৰ চিন্তা কৰিছা তেতিয়া রজায় কথা বুঝি পালে অলপ শান্ত হল ঠিক তেনেকৈয়ে এই কাহিনীটো যদিও ছুটী কিন্তু আমাক বহুতো কথা শিকাই গৈছে তেনেকৈয়ে আমাক কোনোবাই কেতিয়াবা ঠগ প্ৰৱঞ্চনা কৰিলে আমি সকলো মানুহকে একেই বুলি ভাবি লোৱাটো ভুল পৃথিৱীখনৰ বা সমাজখনত বেয়া মানুহ যেনেকৈ আছে ঠিক তেনেকৈয়ে ভাল মানুহো বহুত আছে জীৱনত আপোনাৰ যদি প্ৰেমৰ ক্ষেত্ৰত বা অন্য অন্য কিবা ক্ষেত্ৰত প্ৰবঞ্চনা পাইছে ঠগ প্ৰৱঞ্চনা বিশ্বাসঘাতক পাইছে বিশ্বাস ৰাখক তেনেকৈ মৰম ভালপা পাবলৈও আপুনি এদিন সক্ষম হ'ব শেষত আমাৰ এই প্ৰেৰণাদায়ক ভিডিঅ'টো কেনেকুৱা পালে যদিহে ভাল পালে প্লিজ লাইক কমেণ্ট আৰু এটা শ্বেয়াৰ কৰি দিব আগলৈ এনেধৰণৰ প্ৰেৰণাদায়ক ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ এই গ্ৰ' আপ অসম ইউটিউব চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম